리병원팀이 그 세운 한결 아까 한번들 자이 미지핀이 항정률 미지핀이 옥시젠 증들의 옥피피언 소카 미치 소자 한다고 프로모폴 소카 고소 한다고 백호든이 바구 나겠대 콜롬바레즈 포 Dan is Ziva Agosto, dan ini dia nak busy pia you people ko sun carizen no home naiko, zenga besomo hai, nunu menai zadem. Rise for nanti mana video ko subjasem, naibla kasih ubat sakuna nanti mana agungi mencan lana hagan. Bini si kau angin ini bini mencan sungguh update ko hujan esanden. Dan ini dia nak BTR ni CM mangga promot bro bintanga. এটা মানে আগৰ যিটো অস্ত্ৰ শস্ত্ৰৰ এটা বহুত দীঘলীয়া এটা সংগ্ৰাম ইয়াৰে পৰৱৰ্তী পৰ্যায়ৰ এটা এটা মানে কি বুলি ক'ম মানে এটা প্ৰডাক্ট বুলি ক'ব লাগিব পৰৱৰ্তী সময়ৰ এই কালচাৰলৈ এটা এটা প্ৰভাৱ বুলি ক'ব লাগিব গান কালচাৰ সেইকাৰণে আমি বিচাৰিছিলোঁ যে ইলিগেল ৱেপনটো শেষ হ'ব লাগে আৰু ভাইলেঞ্চটো শেষ হ'ব লাগে কাৰণ দীৰ্ঘদিন সময় ভাইলেঞ্চ কৰি থাকিলে এটা জেনেৰেশ্যন বা এটা এনেকুৱা গ্ৰুপ ওলাই যাব যিয়ে নেকি ভাইলেঞ্চক ভাল পায় বহুত সময় অস্ত্ৰ ধৰি থাকিলে এটা গ্ৰুপ এনেকুৱা ওলাই যাব যোনে নেকি অস্ত্ৰ নহ'লে থাকিব নোৱাৰে ইয়াৰ কাৰণে আমি আগতে বিচাৰিছিলোঁ যে অস্ত্ৰমুক্ত হ'ব লাগে আৰু কেন্দ্ৰীয় চৰকাৰে এই কথাটো শুনি আৰু আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দায়িত্ব লোৱাৰ পিছত এই বিষয়বিলাক খুব গভীৰভাৱে ভাবি পেলাই আজি অসমত অকল বড়োসকলৰ নহয় আৰু বিভিন্ন দল সংগঠন বিভিন্ন জনগোষ্ঠীৰ পৰা যিসকলে অস্ত্ৰ শস্ত্ৰ লৈছিলে সকলোকে মূল খুঁটিলৈ আনি এই সমস্যাবিলাক সমাধান কৰিছে বড়োলেণ্ড অঞ্চলত আমাৰ আগৰ পৰাই শংকা আছিলে তাত বেআইনী অস্ত্ৰ ক'ৰবাত ক'ৰবাত আছে আৰু আজি অসম পুলিচে খুব মানে চিনচিয়াৰভাৱে এই কামটো কৰি আছে আৰু অস্ত্ৰ ৰিকভাৰ কৰি আছে আৰু মই ভাবোঁ তেনেকুৱা গোটেই বেআইনী অস্ত্ৰখিনি ৰিকভাৰ কৰিব পাৰিলে আমাৰ অঞ্চলৰ স্থায়ী শান্তি আহিব আৰু আজি স্বাধীনতা দিৱসত মই ক'বলৈ পাই সুখী হৈছোঁ যে আমাৰ দেশৰ নেতৃত্বই আমাৰ ৰাজ্যৰ নেতৃত্বই আমাৰ অঞ্চলৰ নেতৃত্বই আজিৰ সময়ত অন্ততঃ চবে ভাবি উঠিছে যে আমাৰ অঞ্চলটো শান্তিত থাকিব লাগে আমাৰ অঞ্চলটো নিৰাপদ হৈ থাকিব লাগে আমাৰ অঞ্চলত সমন্বয় থাকিব লাগে সেইকাৰণে মই আহ্বান জনাব বিচাৰিছোঁ অসমৰ সকলো দল সংগঠন নাগৰিকবিলাকক যে আজি যিটো আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যিটো মিছন অসমখন ভাৰতৰ এখন উন্নত ৰাজ্যৰ ভিতৰত এখন হ'ব লাগিব এই মিছনটো কোনো কাৰণত ডাইভাৰ্ট কৰাৰ কাৰণে এই মিছনৰ পৰা ডেভিয়েট হোৱাৰ কাৰণে কোনো পৰিৱেশ গঢ়িব নালাগে ৰাজ্যখনত দেশখনত লিডাৰ আহি আৰু যায় স্বাধীনতাৰ পিছত বহুত লিডাৰ আহিছে নেতা আহিছে বহুত নেতা গৈছে কিছুমান নেতাই বহুত কাম কৰি গৈছে কিছুমান নেতাই বহুত কাম কৰিব পৰা নাই কিন্তু আজি বহুত আমি সৌভাগ্য মই আজি স্বাধীনতাৰ 77 বছৰত ক'ব বিচাৰিছোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আজি ভাৰতবৰ্ষখন যিটো লেভেলত লৈ গৈ আছে এইটো আমি সকলো আজি চাব লাগিব কাৰণ তেখেতে 11 নম্বৰৰ পৰা 5 নম্বৰলৈকে আমাৰ ইকনমিটো আনিছে এতিয়া 3 নম্বৰলৈ নিয়াৰ কাৰণে চেষ্টা কৰি আছে এইটো মাত্ৰ নহয় আজি কৃষকৰ পৰা লৈ আমাৰ শাৰীৰিকভাৱে অসমসকলৰ পৰা লৈ পেলাই বিভিন্ন শ্ৰেণীৰ লোকৰ কাৰণে খুব ভাল ভাল আঁচনি আনি পেলাই ভাৰতবৰ্ষখন এতিয়া এটা বেলেগ ৰূপত সজাবলৈ চেষ্টা কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই টাউনে চহৰৰ পৰা আদি কৰি গ্ৰাম্য অঞ্চলতো বহুতখিনি কাম আৰম্ভ কৰিছে ইনফ্ৰাষ্ট্ৰাকচাৰ আজি নিৰ্মাণ কৰিছে যি ইনফ্ৰাষ্ট্ৰাকচাৰবিলাকে অহা 50-100 বছৰত অসমখন বহুত আগলৈ লৈ যাব সেই ইনফ্ৰাষ্ট্ৰাকচাৰবিলাকে খেল জগতখনত শিক্ষাৰ জগতখনত কালচাৰেল জগতখনত বহুতখিনি অৰিহণা যোগাব চ' এই কথাবিলাক আজি স্বাধীনতা পোৱাৰ পিছত ভাৰতৰ প্ৰতিজন নাগৰিকে যেতিয়া মা ভাৰতীৰ কথা চিন্তা কৰে ভাৰতৰ কথা চিন্তা কৰে আমি চাব লাগিব আমাৰ ডিবেট কৰিবলৈ আমাৰ ক্ৰিটিচিজম কৰিবলৈ আমাৰ কাজিয়া কৰিবলৈ বহুত সময় আছে কিন্তু দেশ নিৰ্মাণ কৰিবলৈ যেতিয়া ভাল নেতৃত্ব আহে কোনোবা দায়িত্ব লয় সেই নেতৃত্বক অলপ আমি সকলো ছাপৰ্ট কৰি পেলাই নিজৰ সমস্যাবিলাক সমাধান কৰি ল'ব লাগে আৰু নিজৰ দেশখন আগুৱাই লৈ যাব লাগে সেইটো মই বিশ্বাস কৰোঁ কাৰণ আজিও আমাৰ মাতৃসকল আজিৰ ভগ্নীসকল আমাৰ বিভিন্ন অঞ্চলত যদি সেই অস্ত্ৰৰ জনজননী বেয়া পৰিৱেশবিলাক থাকিলেহেঁতেন আমি শিক্ষা দীক্ষা সকলো দিশত পিছপৰি গ'লোহেঁতেন চ' আজিৰ মই স্বাধীনতা দিৱস উদযাপন কৰাৰ লগতে সকলোকে মই অনুৰোধ কৰিছোঁ সকলো আজি সংকল্প ল'ব লাগে আমাৰ শ্বহীদসকলৰ তেজৰ বিনিময় ভাৰতৰ স্বাধীনতা আমি পাইছোঁ এই স্বাধীনতাত আমি সাৰ্বভৌম ভাৰতত থাকি এটা ছভৰিন কাণ্ট্ৰিৰ নাগৰিক হৈ পেলাই আমাৰ দেশখন বিশ্বৰ ভিতৰত কেনেকৈ এখন উজ্বলা দেশ হ'ব পাৰে প্ৰতিজন নাগৰীয়ে দৰিদ্ৰ সীমাৰেখাৰ পৰা কেনেকৈ উঠাই আনিব পাৰে প্ৰত্যেকটো অঞ্চলত ৰাস্তা ঘাট নিৰ্মাণ কৰি স্কুল কলেজ নিৰ্মাণ কৰি ৰাইজে ফৰ বি টি আৰ নি চি ই এম মানগ্ৰাম প্ৰমোদ বড়ো বিথাংনি সুন্দৰ বিভূতি নাই ভিডিঅ' ক্লিপছক নাইনানি নিথামনা মন্তি খাবাই চ' ৰাইজে ফৰ দানা ফৈদে গুবুন মোনছে আপডেটাও ৰাইজে ফৰ দিনৈ 15 আগষ্ট দিনৈনি দিনাওনো বিজেপিয়া ইউ পি পি এল কো সানখারিনো হমজেনেকো বে সময়হাই নুনো মোন্নাই যাদেন সাসে বিজেপিনি দেদেনগিরিয়া বে সময় রাইজ রাজাফোরনি সিগাং ইউ পি পি এল নি সম্বন্ধে মা বাত্রা বুঙ্গদং
नोंथांमोना नैबे सुंद' आपडेटखौ जोबजासिम नायनानै लाग्रो बिनि उनावसो नोंथांमोना गाव गावनि कमेन्टफोरखौ होलायब्लानो जाबाय बे जायगायावनो जों जौगाखांनांगोन दिनै नुदों एक सेथिया खामानि मावै मावै जोंनि पार्टिफोरखौ डिसलिगार खालामदों दिनैहाय जोंनि इएमफोरनो बिजेपिनि इएम एमसिएलएफोरनो सिकिम होआ जेबो होआ अयरास गावसिनि इउपिपिएलनि जेसेबां प्राइमारियानो होन ब्लक कमिटियानो बिसोर सिकिम हरै हरै खालामना हरदों गावसिनि इउपिपिएलनि एमसिएलएफोरनो खालामना हरदों सिकिम हरदों नाथाय जोङो बिब्लाबो सब सायै गैया गैया दोनसे जोंखौ नापाता खालामदों अब्ला जों पार्टियाबो थांगोन पार्टियाबो थांनांगोन जोंनि पार्टिनि बोलोजोंनो बे सरकार दं बेहाय जोङो नेवसिदों नासयदों दा बिदि जों बेसेबां नासयजानो जोंनाबो गोरा स्ट्रं दा नंखाय जोङो दिनै प्रधान मन्त्रि बा जोंनि मान गोनां गिबि मन्त्रिया सिन्था खालामदों जोङो बिपिएफखौबो नायबोबाय इउपिपिएलखौबो नायबोबाय जोङो एबार आलदायै इलेक्सन गेलेगोन इलेक्सननि उनाव मा जायो उननि खोथा दासिम खिन्थु इलेक्सनखौ जों आलदा गेलेगोन ओमफ्राय जोंना इउपिपिएलनि 17 जन बिजेपिनि 17 जन गासै 37 जन सोद्रोमा लानानै सरकार दङ दा 37 जननि गेजेराव जोंना 17 जन बिसोर 17 जन दा बेखौ लाना सरकार दादों नाथाय दिनै जों नुनो मोन्दों जों जायखौ आसा खालामदोंमोन प्रमद बर' बिथांनि दैदेननायाव जों बयखौ समानै नायगोन रायजो राजाफोरनि गांनाय उखैनायखौ सुफुंगोन आरो पार्टिनि बिजेपि इउपिपिएल बयखौ समानै नायनानै खाय मावगोन जों आसा खालामदोंमोन नाथाय जों नुबाय मोगथाङाव बिथाङा जेबो मावनो हायाखै नंगौ प्रमद बर'आ जोबोद गोरों साननो हानाय केपासिटि दं बेहा बिनि गियानखौ जों जजों रुजुनो हाया बिथाङा गोबां गियान दं गोबां थिउरिटिकेल बिथां जोबोद एक्सपार्ट नाथाय प्रेक्टिकेल मावनायाव बिथाङा मानो बिदि जादों जों बुजिया दिनै 5 बोसोर जानोसै 4 बोसोर थांबायानो बे 4 बोसोराव मा मावदों नोंथांमोना नुगासिनो दं गासै रायजोफोरनि थाखाय जे मावनांगौ बेखौ नोंथांमोना मेगनजों नुनाय खामानिखौ नुवाखै माखासे मिशन लादों 35 मिशन बे मिशनखौ दिनै मिशना थिउरियाव दं प्रेक्टिकेलाव फैनो हायाखै बे थिउरिखौ जोङो प्रेक्टिकेल लाबोनो हायोब्ला निसय जोंहा जौगाखांनाय जागौमोन नाथाय जों नुनो मोनाखै नंखायनो दिनैहाय जोंनि गासैबो जोंनि मण्डल कमिटिनि दैदेनगिरिफोर जोंनि गासै कार्य खथा आरो जोंनि गासैबो एमसिएलए इएमफोरनि खावलायनायाव आरो प्रेक्टिकेलि जोंनि पार्टिया एथ' स्ट्रं बे स्ट्रं जासेयावबो एमएलए इलेक्सन जा एमपि इलेक्सन जा इलेक्सन जाखांनायनि उनाव जोंखौ बुङो बिजेपिया भट होआखै बहा बिजेपिनि वार्कार दं बिदि बुङो बिसोरनि लिडारफ्रा ओंखायनो जोंनि मान गोनां गिबि मन्त्रिनि गोसोआव नांदों आघात मोन्दों जाय बिजेपिनि हांजोंनो बिजेपिनि अक्सिजेनजों दिनै इउपिपिएल सरकार बिटिसिअ जानानै दं प्रमद बर' सरकार गसंनानै दं बेखौ दिनै बावनो नागिरदों ओंखायनो दिनै जोंनि मान गोनां गिबि मन्त्रिया बुंदों बिजेपिया एबार आलदा बे बिटिसिअ इलेक्सन गेलेगोन